আজি আমি এটা সার্কিট লৈ আহিছোঁ যিটো দেখাত অলপ কমপ্লেক্স, কিন্তু কোনো প্ৰব্লেম নাই, কোনো অসুবিধা নাই। এটা চিম্পল সার্কিট, যিটো সার্কিট ইউজ করে মই সহজ এল ই ডি বানাইছিলোঁ, যিটো চাইনা এল ই ডিক বিট কৰিবৰ কাৰণে। সহজ এল ই ডি মই ইউজ কৰি আছোঁ এতিয়া। আমাৰ ফৰামৰ পৰা, গ্ৰুপৰ পৰা 200 মেম্বাৰে লৈ লৈছিলে। গতিকে এই সহজ এল ই ডি সার্কিটটো কিনো আৰু কেনেকৈ কাম কৰে, এইটো সার্কিট আমাৰ স্ক্ৰীণত আপুনি দেখিছে। দুটা ট্ৰানজিষ্টাৰ বেক টু বেক, এই দুটাৰ নাম্বাৰটো যিকোনো হ'ব পাৰে, যিটো কাৰেণ্ট হেণ্ডলিং কেপাচিটি থাকে। এটা এল ই ডি ইয়াত আছে, এটা ৰেজিষ্টেঞ্চ আৰু এটা ৰেজিষ্টেঞ্চ ইয়াতে। এই তিনিটা মেজাৰমেণ্টৰ কাৰণে আমি লগাইছোঁ আৰু প্ৰেক্টিকেলি আমি চাৰ্কিটটোক চিমুলেট কৰিছোঁ লাইভ ৱায়াৰ বুলি এটা চিমুলেটৰ। এতিয়া এটা ইমিটাৰলৈ মন কৰিম। এইটো হৈছে ইমিটাৰ। এই ইমিটাৰটোত আমি এটা নেনো এম্পেয়াৰ কাৰেণ্ট দেখিছোঁ, মাইক্ৰ' এম্পেয়াৰ। এই এৰেঞ্জমেণ্টটোৱে কি কৰে, এইটো যদি ট্ৰানজিষ্টাৰ আছে, ইয়াৰ বেচ আৰু ইমিটাৰৰ মাজত যদি 0.6 বেছি হয় ভল্টেজ, তেতিয়াহ'লে এই ট্ৰানজিষ্টাৰটো অন হৈ যায়। চিম্পল ট্ৰানজিষ্টাৰ প্ৰিন্সিপল, আমি ফৰ্মুলাত নাযাওঁ। গতিকে এতিয়া আমি নেক্সট গৈছোঁ এইটোৰ এমিটাৰত। এই এমিটাৰটোত কাৰেণ্ট আপুনি দেখিছে 17 মিলি এম্পেয়াৰ। ছ' এটা এল ই ডি ছেফলি চলিবৰ কাৰণে 20 মিলি এম্পেয়াৰ ওচৰ পাজৰে থাকিব লাগে। গতিকে এল ই ডিটো গ্ল' হৈছে। আমি ছাপ্লাই ভল্টেজ দিছোঁ 3.6, আৰু ইয়াতে এটা আমি কেলকুলেট কৰি এটা ৰেজিষ্টেঞ্চ লগাইছোঁ, যিটো আপোনাক মই গ্ৰীণ কালাৰ দি হাইলাইট কৰি দিম, এইটো ৰেজিষ্টেঞ্চ। গতিকে এতিয়া কি হৈছে, এইফালেদি কাৰেণ্টটো আহিছে এল ই ডি, এইটো ট্ৰানজিষ্টাৰ অন হৈছে, এইটো অফ আছে, নিয়াৰ অফ আছে, আৰু এটা ছিৰিজ এইটো ট্ৰানজিষ্টাৰ অন হৈ পেলাই ছুইচৰ নিচিনাকৈ এইটো ৰেজিষ্টেঞ্চৰ মাজতে এটা ড্ৰপ হৈ কাৰেণ্ট গৈছে। গতিকে এই এল ই ডিটো সাফিচিয়েণ্ট হেৰি পাই আছে, কাৰেণ্ট পাই আছে, মিডিয়াম এৰাউণ্ড 80-90% গ্ল' গ্ল' হ'ব কাৰণে। এতিয়া আমি এটা ভল্টমিটাৰ লগাই আহিছোঁ, এইটো কিন্তু মই বেলেগ এটা কালাৰ দিম। এইটো ভল্টমিটাৰ, এই ভল্টমিটাৰটোত আমাৰ ভল্টেজ হৈছে 500 মিলি ভল্ট। এতিয়া আমি চিমুলেটৰত ভল্টেজটো ইনক্ৰিজ কৰি যাম, আমি এই ছাপ্লাই ভল্টেজটো ডাবল কৰি দিম। যিটো কৰিলে, যদি এই ট্ৰানজিষ্টাৰটো নাথাকে, এইটো চাৰ্কিট নাথাকে, এই এল ই ডিটো জ্বলি যাবই। গতিকে এতিয়া চাওঁ যে এই এৰেঞ্জমেণ্টটোৰ কাৰণে এল ই ডিৰ কাৰেণ্ট লিমিট কিমান হৈ আছে। এইটো এটা কাৰেণ্ট লিমিটৰ চাৰ্কিট আচলতে। গতিকে এতিয়া আমি ভল্টেজ বঢ়াব চেষ্টা কৰিম। আমি চিমুলেটৰ ডকুমেণ্ট এতিয়া আমি চিমুলেটৰত গৈ ভল্টেজ বঢ়াই আমি ডাবল কৰি 7 ভল্ট কৰি দিলোঁ। 7 ভল্ট কৰাৰ লগে লগে কি হ'ল, আমি দেখিছোঁ যে কাৰেণ্টটো বাঢ়িছে অকল 20 মিলি এম্পেয়াৰ, অলপ বাঢ়িছে, 3 মিলি এম্পেয়াৰ বাঢ়িছে, যিটো ভল্টেজ আমি ডাবল কৰি দিলোঁ। কাৰেণ্ট ডাবল হ'ব লাগিছিলে, হোৱা নাই। কি হৈছে, এই ভল্টেজ ড্ৰপটো 6.6 ক্ৰছ কৰাৰ লগে লগে এই কিউটোটো অন হৈছে, অন হৈ পেলাই ইয়াৰ বেছ ভল্টেজটো ল' কৰি দিছে। গতিকে আমি আকৌ ভল্টেজটো শ্ল'লি ইনক্ৰিজ কৰি চাম। 3.6 আৰম্ভ কৰিছিলোঁ আমি, এতিয়া বঢ়াই গৈছোঁ। 0.6 হোৱাৰ লগে লগ অলপকৈ এই কিউটোটো অন হৈছে, কিউটো অন হৈ গৈ আছে, আৰু আমি বঢ়াই গৈ আছোঁ ভল্টেজ। বঢ়াই থকা 0.6.5 হোৱাৰ লগে লগ কিউটোটো ভালকৈ কণ্ডাক্ট কৰি আপোনাৰ বেছ কাৰেণ্টটো কমাই দিছে। ফলত কি হৈছে, এটা ফিডবেক লুপ টাইপৰ এটা এৰেঞ্জমেণ্ট হৈ আছে, যিটোৰ ফলত এই পাৱাৰ ছাপ্লাইটো হেৰি কৰিলে এল ই ডিটো ডেমেজ নহয়। ইয়াৰ সুবিধা এটাই যে, যেতিয়া ভল্টেজটো আপোনাৰ বেটাৰী ফুল চাৰ্জ থাকে, তেতিয়া এটা বেছি ভল্টেজ থাকে, গতিকে একেটাই ব্ৰাইটনেছ দিব এল ই ডি। আৰু যেতিয়া বেটাৰী ডিচাৰ্জ হৈ পেলাই অলমষ্ট এৰাউণ্ড 70% কমি যায়, কমি গ'লে একেটাই ব্ৰাইটনেছ দিব। এই সাধাৰণ চাৰ্কিটটো মই ইনভেণ্ট কৰা বাৰু নহয়, কিন্তু মই এইটো ইউজ কৰি সহজ এল ই ডি বনাইছিলোঁ, যিটোৰ ফলত সেই এল ই ডি লাইফটো বহুত লং লাইফ হৈছিলে। আগতে অলৰেডি ইউজ কৰি আছে,
properly banai pela ami distribute koribo parate upai nai tatha ami pisor chesta korim jate sign up lite otorai pela ami amar sohoj lead to dibo paru dhanyabad.